পৃথিৱী বৰ্ণনা আমি আগৰ ভাগ পাঠত আৰু ব্যাখ্যাত সপ্ত সমুদ্ৰৰ তত্ত্বসহ আমি পৰ্যালোচনা আৰু পাঠ আগবঢ়ালোঁ। আজি তাৰ বাকী অংশৰ পৰা অৰ্থাৎ নৱবৰিষ মানে কি, এই নৱবৰিষৰে জম্বুদ্বীপ মানে কি, এই কথাৰ মাজলৈ আমাক আজি পাঠে লৈ যাব। ঐ আঠ পৰ্বত যে ৰাতি অনুপ্ৰাণ, হে যতয়ুশ্ৰিত ৰাজা তাহাৰো কহুনা, হে দ্বাদশ হাজাৰ উপৰকয়া দীর্ঘে পূব পশ্চিম গড়ে আছে জুড়ি, হে বহলে হাজার দুই পহরর পথ, হে নববরিহর নাম শুনিও সমস্ত, হে দক্ষিণে ভারত কি পুরুষতা তপরে, হে আছে হরি বরি সতা হাত অনন্তরে, একে তোমাল ভদ্রাস ময় ধত ইলাবৃত, আছে মেরু মূল তব ঋষ বিপরীত, হে উত্তরত রম কহি রণময় আছে, প্রকাশে উত্তরা কুরু জানাতা এ জাত জন্ম লোভী বাক দেব হরিষ, অর্থাৎ দক্ষিণ সীমান্তত হিমবন্ত হেমকূট আর নৈষেধ, উত্তরত নীল শ্বেত আর সিংহী, পূবত গন্ধমার্দন আৰু পশ্চিমত মাল্যবন্ত, এই পৰ্বতসমূহ এই ভাৰত পৰিষদ অৰ্থাৎ জম্বুদ্বীপত বিৰাজমান হৈছে। দক্ষিণত আছে ভাৰতবৰিষ, কিমপুৰুষ বৰিষ, হৰিবৰিষ, কেতুমাল্য বৰিষ, ভদ্ৰাস্ব বৰিষৰ মাজত ইলাবিত বৰিষ আছে, সেইবোৰ বৰিষ মেৰু পৰ্বতৰ বিপৰীত পিনে আছে, উত্তৰত ৰম্যক বৰিষ, হিৰণ্যময় বৰিষ আৰু আৰু এই পৰিষবিলাকৰ ভিতৰত আটাইতকৈ পবিত্ৰ পৰিষখনৰ নাম হ'ল ভাৰত পৰিষ। এই ভাৰত পৰিষত
দেৱতা সকলেও মনুষ্য হৈ জন্ম লাভ কৰিবলৈ ইচ্ছা কৰে বুলি আমাক ভাগৱতে কৈছে। হে নালাগে আমাক স্বৰ্গ কল্প সীমা বাস, হে ভাৰত তয়ো পজিয়ল পতে হয় বনাশ, হে ভাৰত জমি যেন পাৱে নৱ বিধি, হে দুই দণ্ড ভকতি ক ৰিলে হৈ সিধি। ভাৰত বৰিষ স্বৰ্গত কুশ্ৰেষ্ঠ বুলি কৈছে, কি কাৰণেনো স্বৰ্গৰ ৰজা ইন্দ্ৰৰ অমৰাৱতীৰ সুৰক্ষা দি আছিলে কোনে, খটাংগ নিপতিয়ে। সেই খটাংগ নিপতিয়ে যেতিয়া স্বৰ্গৰ ৰজাৰ সেনাপতিৰ দায়িত্ব শিৱৰ পুত্ৰ স্কন্ধই ল'ব পৰা হ'ল, তেতিয়া খটাংগ নিপতিয়ে ইমান দিন ইন্দ্ৰক সেৱা কৰাৰ কাৰণে, তেওঁ সুখৰ ৰাজ্য ৰক্ষা কৰি দিয়াৰ কাৰণে তেওঁক ক'লে যে তোমাক কি বৰ লাগে। আৰু তেতিয়া খটাংগ নিপতিয়ে সুধিলে যে মই আৰু কিমান কাম জীয়াই থাকিম, তেতিয়া ক'লে যে তুমি আৰু দুই দণ্ড সময়হে বাচি থাকিবা। এই দুই দণ্ড সময় তেওঁ ইন্দ্ৰক ক'লে যে মোক মুখ্য সাধনৰ ব্যৱস্থা লাগে। তেতিয়া ইন্দ্ৰই ক'লে যে মুখ্য দান কৰিব পৰা ক্ষমতা মোৰ নাই, এই দুই দণ্ড সময় কেৱল ভগৱান কৃষ্ণৰ নাম গুণ শ্ৰৱণ কীৰ্তন কৰি খটাংগ নিপতিয়ে বৈকুণ্ঠ প্ৰাপ্তি কৰিছিলে। সেইবাবে স্বৰ্গত হাজাৰ বছৰ যি সাধনাৰ যোগেদি ঈশ্বৰক পাব নোৱাৰি মনুষ্য জন্ম লাভ কৰি এই ভাৰত পৰিষদ মাত্ৰ দুই দণ্ড সময় একান্ত মনেৰে ভকতি কৰিলেই মুখ্য সাধন কৰিব পাৰে। সেইকাৰণে ভা মানে ভক্তি, ৰ মানে ৰমণ আৰু ত মানে তাৰণ কৰি দিব পাৰে। ভগৱানৰ ভক্তিত ৰমণ হৈ যিখন ঠাইয়ে তাৰণ কৰি দিব পাৰে সেই ঠাইখনৰ নাম হ'ল ভাৰত, অৰ্থাৎ কেৱল ভগৱন্তৰ নিৰ্গুণ ভক্তিৰ যোগেদিহে এই ভাৰত ভূমিক পবিত্ৰ কৰিব পৰা যায়, এই ভাৰত ভূমিক উদ্ধাৰ কৰিব পৰা যায়। হে ভাৰত ৰণৰে আছে কত পূৰ্ণ কৰি, আসম্বাদ কেন মতে তুষ্ট ভৈলাহৰি, এ ৰাতি দিনে আমি বাঞ্ছা কৰো যাক লাগি, অহেন ভাৰতক পাইলে কিনো পুণ্য ভাগি, হে সাৰ স্বৰ্গ সুখ আমি খোজিলো নজানি, হে কদাচিতো মুখে নাখে ৰাম কৃষ্ণবাণী, অহাহৰি কানিনো এ লভিবো ভাৰত এ কৰিবো ভকতি দেৱে কৃষ্ণ চৰণত, এহি বুলি দেৱে অনু খনে বাঞ্ছা কৰে, এটা কনো কহিলো পদ বাহুল কদৰে। অৰ্থাৎ দেৱতা ইন্দ্ৰই যে হে জগতৰ ঈশ্বৰ মোক স্বৰ্গৰ সুখ শান্তি আৰু আনন্দ, সেইবাবে ইন্দ্ৰৰ কাৰণে যেন ভগৱানে নিৰ্মাণ কৰিলে অমৰাৱতী, যি সুখ অমৰ, যি সুখত অমৰত্ব আছে, যি সুখ কোনোদিন শেষ হ'ব নালাগে,
কেৱল সুখতেই কেৱল সুখৰ বাবে আৰু কেৱল সুখৰ উদ্দেশ্যেই যি জীৱন লাভ কৰে সেইজন স্বৰ্গবাসী, সেইজনেই হ'ল স্বৰ্গৰ দেৱতা ইন্দ্ৰ। ইন্দ্ৰক লাগে লাগে কেৱল, ইন্দ্ৰই কোনোদিন দুখ কামনা নকৰে, কিন্তু প্ৰতি মুহূৰ্ততে তেওঁ দুখৰ ভাগী হ'ব লগা হয়। সেইবাবে এই ইন্দ্ৰয়ো মনুষ্য জনম লাভ কৰিব বিচাৰে ভাৰত বৰিষত, যে ভাৰতৰ নিচিনা বৰিষত মনুষ্যজনীত বা নৰজনীত জন্ম লাভ কৰি ভগৱন্ত কৃষ্ণৰ শ্ৰৱণ কীৰ্তন ভক্তিক বৰণ কৰি তেওঁ মুখ্য সাধন কৰিবৰ ইচ্ছা কৰে। কিন্তু ভাগ্যৰ বিড়ম্বনাৰ বাবেই তেওঁ স্বৰ্গৰ ইন্দ্ৰত্বৰ পৰা কেতিয়াও নিস্তাৰ নাপায়। হে ৰামে হি নৱ বৰিষক হি লোষ বেসীমা, শুনা ভাৰতৰ যেন পৰম মহিমা, এ নাম যাহক কহন্ত শোক মহামুনিবৰে, হে নাহি পুণ্য ভূমি আও ভাৰত তপৰে। সেইকাৰণে পৰীক্ষিতক তেওঁ গুৰু শুকদেৱে কৈছে যে হে পৰীক্ষিত, এই ভাৰত বৰিষত যে তুমি জন্ম পালা, তোমাৰ এইটোৱেই হ'ল আটাইতকৈ ডাঙৰ পুণ্যৰ ভাগ, যি ভাৰত বৰিষত গীতা আৰু ভাগৱত আছে, নিৰ্গুণ কৃষ্ণৰ প্ৰকাশ আছে, কৃষ্ণ সূৰ্যৰ ভক্তিৰ পোহৰ আছে, এই ভাৰত ভূমি ৰামস্বৰূপ কৃষ্ণস্বৰূপ ঈশ্বৰে তেওঁলোকৰ পদৰ স্পৰ্শৰে এই ভূমিক পবিত্ৰ কৰি থৈ গৈছে। গতিকে এনে ভূমিত জন্ম লাভ কৰিবলৈ পোৱাটো পৰম পবিত্ৰ সৌভাগ্যৰ কথা। হে ভাৰতৰ নৰে অপ ইয়া শেষাধে গতি, যদি একচিতে কৰে হৰিত ভকতি, এ ভাৰতত জন্ময়াতি কালত অধিক ও যেন তেন মতে মাত্র ভজুক হৰিক। অর্থাৎ এই ভাৰত নামৰ ভূমিখণ্ডত মনুষ্য হিচাপে জন্ম লোৱাৰ সাৰ্থকতাই হ'ল যে এই ভাৰত ভূমিত পৰম পবিত্ৰ হৰিক উপাসনা কৰাৰ সংস্কৃতি অতীজৰ পৰাই বিদ্যমান হৈ আছে। যি দেশৰ বা যি দ্বীপৰ জনসাধাৰণে বা মানৱে জগতৰ শ্ৰীহৰিক উপাসনা কৰে, শ্ৰীহৰিক উপাসনা কৰা সকলৰ হৃদয় পবিত্ৰ হয়, মন পবিত্ৰ হয়, প্ৰকৃতি আৰু পুৰুষৰ মাজত একত্ব ভাৱ হয়, এই জগতখনক মংগলময় কৰি ৰখাৰ চিন্তা আৰু ভাৱনা তেওঁলোকৰ হৃদয়ত প্ৰতিষ্ঠা হয়, জগতৰ মংগল জীৱৰ মংগল সমস্তৰে কল্যাণ সাধনৰ ভাষণা তেওঁলোকৰ হৃদয়ত প্ৰতিষ্ঠা হোৱাৰ বাবেই এই ভাৰত ভূমি হ'ল অতি পবিত্ৰ ভূমি। হে ৰাম অ এতেকে পৰম গতি দেন্ত নাৰায়ণে, এনু জোৰয় ভাৰতক শুদ্ধয় ভূমনে। আৰু সেইবাবেই এই শুদ্ধ ভুৱনৰ ভিতৰত ভাৰত হ'ল অতি অনুপম, কিয়নো ইয়াৰ নৰক নাৰায়ণে অতি পৰম গতি দিয়ে, কি গতি দিয়ে, মুখ্য সাধন কৰে। হে ৰাম হেন জম্বু দীপ নৱ বৰিষ সহিতে, ঈশ্বৰ ঈশায়ে লোক কইলা হে ৰাম হেম জম্বু দীপ নৱ বৰিষে সহিতে, হে ঈশ্বৰ ঈশায়ে কইলা প্ৰকৃতি নিৰ্মিতে।
এরাম জাত নব মূর্তি হরি করি সানি বাস এস মাতু অধিক জম্বু দীপ পরকাশ। অর্থাৎ এই নব বৰিষৰ ভিতৰত আটাইতকৈ পবিত্ৰ হ'ল কি যে জম্বুদ্বীপ। হে রাম দীঘে পথে এক লক্ষ পহর প্রমাণ স্বর্গ তো অধিক জম্বু দীপ মহাথান। দীঘে আর পথে এই জম্বুদ্বীপর আকার হল এক লক্ষ পহরর সমান, আর এই জম্বুদ্বীপ স্বর্গতকৈও বেছি সুখদায়ক আৰু মঙ্গলদায়ক। হে রাম বেড়ি আছে চতুর্ভীতি লবণ সাগরে এ পলখ নামে দুনাই দ্বীপ আছে তপরে। এই যে জম্বুদ্বীপ, এই জম্বুদ্বীপটোক বেৰি আছে কিহে লবণ শাক বা লোণ শাক। হে নাম তাক বেৰি আছে গুড় সাগৰ ৰজলে এ তাত পৰে কুশ নাম দ্বীপ দুনাই বলে। হে তাক বেৰি আছে মহা সুরার সাগরে আছে কংস নামে দ্বীপ তাতয়ন্তরে। এ নাম ঘিতর সাগরে তাক বেরিছে সভীতি এ শাক নামে দ্বীপ আছে। দধির সাগরে তাক বেরিছে সভীতি হে আশোক ভুঞ্জিবে যাক দেখন্ত তিপিতি। এ শালমলি দ্বীপে ক আৰু আছে তাত পৰে ও তাকু বেরিয়াছে মহা দুগ্ধর সাগরে। এ প্রকাশে পুষ্কর দ্বীপ তারু সারি কাশে এ তাক জল সাগরে সৌ ভীতি বেরিয়াছে। সাতু সাগর রয়েহি থিতি দুগুণা কাঞ্চন ভূমি আছে চতুর্ভীতি এ তাকু বেরি আশয়পর বতল কালোক এ তার শিবিতির কথা সবে শুনিওক। হে নাম পর্বতর মাহিরত হে ঘোরয় অন্ধকার হে নাহি চন্দ্র সূর্য একু প্রাণীর সংসার। এই জম্বুদ্বীপক বেরিয়ে আছে লবণ সাগরে, আৰু পলখ দ্বীপক বেৰি আছে কিহে গুড় সাগৰে, কুশ নামৰ দ্বীপক বেৰি আছে সুৰা সাগৰে, কংস নামৰ দ্বীপক বেৰি আছে ঘিত সাগৰে, শাক নামৰ দ্বীপক বেৰি আছে দদি সাগৰে, শালমলি নামৰ দ্বীপক বেৰি আছে দুগ্ধ সাগৰে, আৰু পুষ্কৰ নামৰ দ্বীপক আৱৰি ৰাখিছে কিহে জল সাগৰে। আমাৰ ইয়াৰ আগৰ খণ্ডৰ যি পাঠ আৰু বিশ্লেষণ
আমি তার এই সত্য সাগরের পরম পবিত্র তত্ত্বর আমি ব্যাখ্যা আগবাইছ। অর্থাৎ জগতের ঈশ্বরে দান করা আমার এই প্রকৃতি আর পুরুষ দুই পবিত্র রূপক আমি বুঝিবর কারণে এখন সাগর রচনা করা হয়েছে, যখন সাগরের নাম হল লোণ সাগর। এই লোণ সাগরখন এটা পারত হল পুরুষ আর অন্যটো পারত হল প্রকৃতি। এই পুরুষ আর প্রকৃতির জন্ম আর মৃত্যু এই সীমার মাজত প্রত্যেক জীবই বসবাস করে আছে। ইয়ারপর ক্রমান্বয়ে আমার আগবাহে একো একোটা দ্বীপ হয়ে একো একোখন সাগর হয়ে আমার জীবনের ভাব চিন্তা শক্তি এই সমস্ত সেইভাবে সাতটা আবরণে যদরে প্রকৃতিক আবরি রাখছে। প্রকৃতির যে সাত আবরণ আছে ঠিক সেইদরে আমার মনতো সত্য বৈকুণ্ঠ প্রাপ্তির কারণে, সত্যলোকত অবস্থান করবর কারণে, পরম সত্য কি এই বস্তুক আমি অনুভব করবর কারণে, এনেদরে এখনতক সিখন দুগুণ ডাঙর সপ্ত সাগরের তত্ত্ব আর সাতটা দ্বীপর কথা ভাগবতর তৃতীয় স্কন্ধত। সৃষ্টির রহস্য শুকদেব স্বরূপ গুরুয়ে পরীক্ষিত নামৰ ভকতক কৈ শুনাইছে। এই ভারত বরিষত আছে কেখন বরিষ, নখন বরিষ। অর্থাৎ ভক্তিও যদি আমি চাও ভক্তিও ন বিধে, আমার দেহত থাকা দুয়ারর কথাও যদি চাও দুয়ারও নখনে, গুণর কথাও যদি চাও গুণও নটাই। সেইটো কারণে এই সমস্ত তত্ত্বক যেন বুঝিবর কারণে নবখন বরিষ এই ভারতবর্ষর রচনা করে দেখা আছে। এই ভারতবর্ষর লগতে থাকা নবখন বরিষর নাম হল ভারত বরিষ, কিম পুরুষ বরিষ, হরি বরিষ, কেতুমাল্য বরিষ, ভদ্রাস্য বরিষ, লীলাবৃত্ত বরিষ, রম্যক বরিষ, হিরণ্যময় বরিষ আর উত্তরাগ্র বরিষ। এই নবখন বরিষক ভগবন্ত ঈশ্বরক সাক্ষাৎ করার উপায় করে ভগবন্তে নির্মাণ করা এই জীববিলাক চিন্তা ভাবনা আর বুদ্ধির সুতরাং বুদ্ধিদীপ্ত করে জগতের ঈশ্বরে বিষ্ণুর রূপ লৈ সমস্তকে পালন করে রাখিছে। জীব আর জড় জগতের ঈশ্বরে বসবাস করে আছে। জগতের ঈশ্বর নথকা ঠাই এই ধরাধামত বা এই ব্রহ্মাণ্ডত কোনো নাই। জগতের ঈশ্বরে সমস্ত বস্তু সমস্ত প্রকৃতিক আবরি রাখিছে। হে রাম ভিতরত লোকতর বাহিরে আলোক, হে পর্বত কিহে তুই নিয়লো কালোক। অর্থাৎ এই সাত দ্বীপ সাত সাগরত যেনেদরে স্থিত হয়ে আছে আর ইয়ার চারিপাশে সাতটি কাঞ্চন অর্থাৎ সোণর ভূমির সুতরাং এই গোটে দ্বীপবিলাকেই আবরি রাখছে। আর এই যাক লোকালয় বা লোকালোকের সুতরাং এই পর্বতবিলাকের সুতরাং এই পৃথিবীখনক আবরি রাখিছে, যে এই পর্বতবিলাকর এটা দিশত চন্দ্র সূর্য আর পানি একুরে সঞ্চার নয়। সেই ঠাইবিলাক হল জড় ঠাই, তাকে কোৱা হয় অজ্ঞান আর অবিদ্যা। হীরাম অধে অধে বাহিরত ঘোরায় অন্ধকার, এ নাহি চন্দ্র সূর্য এক প্রাণীর সংসার, হে মহাজ্যোতি পুঞ্জয় আছে তাহার অসি ভীতি, অদেবু দেখিবা কজার নপাওয়ে দীপিতি। অর্থাৎ
এই পৰ্বতবিলাকৰ সিটো পাৰত উৰ্ধে অৰ্ধে ঘোৰ অন্ধকাৰ। তাত চন্দ্ৰৰ পোহৰ সূৰ্যৰ পোহৰে কোৱে নপৰে। মহাজ্যোতি পুঞ্জয় তাৰ সিপাৰে সমস্তকেই দীপ্তময় অৰ্থাৎ উদ্ভাসিত আৰু পোহৰ কৰি তুলিছে। জগতৰ ঈশ্বৰৰ লগত প্ৰকৃতি সৃষ্টিৰ তেওঁ যি মায়া, এই মায়াত এটা দিশ আছে পোহৰ, এটা দিশ আছে আন্ধাৰ, অৰ্থাৎ তমসো মা জ্যোতিৰ্গময়। জগতৰ ঈশ্বৰৰ যদি আমাৰ প্ৰতি যদি শুভ দৃষ্টি পৰে তেতিয়াহ'লে আমি বিদ্যাৰ ফালে ধাৱমান হৈ ভগৱন্তৰ পৰম পবিত্ৰ পোহৰ পাওঁ। আৰু আমি যদি ভক্তিক ত্যাগ কৰোঁ, আমি যদি অহংকাৰ আৰু অভিমানক পৰম কৰোঁ, তেতিয়াহ'লে আমি দুৰ্জয় পৰ্বত হৈ আমাৰ যোগেদি অজ্ঞান আৰু অবিদ্যাৰ প্ৰকাশ হ'বলৈ ল'লোঁ। এটা কবেণী আছে মহা জল ভিতরে আছে মহাকালপুর, এ মহারত্নময় তাতে আছে গৃহ এক, এ লগাই আছে ফতিকর স্তম্ভ হাজার এক, এ গৃহর মধ্যত মহা অনন্ত সজাত, এক রূপে ঈশ্বর পু রুষয়াছে তাত, এজর কুশোভিতি বেরি আশয় ব্রহ্মাণ্ড, ও বহলে পঞ্চাশ কোটি মহিখন, এ কহিলুপমান পৃথি বীরজে নথান, এ আবে বম সৃষ্টি কহু শুনা বিদ্যমান। অর্থাৎ এই গভীর অন্ধকারক জলে আঁতৰি ৰাখি এই জলৰ গভীর কহন অন্ধকাৰৰ মাজত আশ্ৰয় লৈ আছে কোন? অনন্ত প্ৰভু। এই অনন্ত প্ৰভুৰ আশ্ৰয় লৈ আছে জগতৰ ঈশ্বৰ নাৰায়ণ। এই নাৰায়ণে সেই লোকক সম্পূৰ্ণৰূপে পোহৰ কৰি ৰাখিছে। অৰ্থাৎ জগতৰ ঈশ্বৰ হৃদয়ৰ গহন মনত এটাইতকৈ ভিতৰত অন্ধকাৰৰ ভিতৰতো যেন অন্ধকাৰত সূক্ষ্ম কণাৰো কণা হৈ জগতৰ ঈশ্বৰ আত্মাৰূপেৰে বিৰাজমান। সেইটো কাৰণে গভীর ভক্তি, গভীর আধ্যাত্মিক জ্ঞান আর গভীর ঈশ্বর সাধনা এইকেইটা অবিহনে সেই গভীর ঠাইলে কোনো যাব নয়। জগতৰ ঈশ্বৰৰ পৰম পবিত্ৰ ব্যাপ্তি অজ্ঞান আৰু অবিদ্যাতো তেওঁ বিৰাজমান, জ্ঞান বিদ্যা আৰু বুদ্ধিটো তেওঁ বিৰাজমান। সেইবাবে জগতৰ ঈশ্বৰৰ ব্যাপ্তি সীমাহীন, অনন্ত আৰু অনাদি। হে কৃপালু বৈষ্ণৱ সমস্ত, ভাগৱতৰ তৃতীয় স্কন্ধৰ অনাদি পাতনৰ সৃষ্টিৰ ৰহস্য বৰ্ণনাৰ পাঠ আৰু বিশ্লেষণ আজি আমি ইমানতে সামৰিছোঁ। অহা আমাৰ পাঠ আৰু বিশ্লেষণত তিনি দেৱৰ সৃষ্টি এই সম্পৰ্কে পাঠ আৰু বিশ্লেষণ তাৰ পৰা আৰম্ভ হ'ব। জয় গুরু শঙ্কর কৃষ্ণ।